মৰমৰ ছাত্ৰ ছাত্ৰীহঁত নিশ্চয় তোমালোক ভালে আছা এইবাৰ কিন্তু তোমালোকে বেছ সুবিধা ল'লা দেই লকডাউনে তোমালোকক বহুত সুবিধা দিলে বিশেষকৈ খেলিবলৈ তোমালোকে বহুত সময় পালা পঢ়িবলৈও পাইছা বহুত সময় নহয়নে বাৰু তোমালোকে কিন্তু বেছ সুবিধা আদায় কৰিলা আৰু এটা চবতকৈ ডাঙৰ সুবিধা আদায় কৰিলা সেইটো হ'ল তোমালোকে মোবাইল চাবলৈ শিকিলা নহয়নে বাৰু মোবাইল চুবলৈ পেলা ঠিক আছে সুবিধা পালেনো কোনে সুবিধা নোলোৱাকৈ থাকে নহয়নে বাৰু সুবিধা আদায় কৰিব লাগে এতিয়া তোমালোকে এটা সুবিধা কিতাপকো দিয়া সিহঁতকো এটা সুবিধা দিয়া যাতে সিহঁতৰ কথাবোৰ তোমালোকে আদায় কৰা নহয়নে বাৰু চবকে সুবিধা দিব লাগে গতিকে তোমালোকে চেষ্টা কৰা তোমালোকে পাঠ্যপুথিত থকা কথাবোৰ তোমালোকে কিমানখিনি আয়ত্ব কৰিব পৰা সেই সুবিধাটো তোমালোকে গ্ৰহণ কৰা মৰমৰ ছাত্ৰ ছাত্ৰীসকল তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে নতুন গণিত গণিতৰ পাঠ্যপুথিখন তোমালোকে উলিয়াই লোৱা আমিও অলপ সুবিধা আদায় কৰোঁ নহয়নে বাৰু ঠিক আছে পৃষ্ঠ নম্বৰ বিয়াল্লিছ পৃষ্ঠা নম্বৰ বিয়াল্লিছ পালা নে তোমালোকে ঠিক আছে এইয়া চোৱাচোন তোমালোকে পেঞ্চিল ৰাবাৰ ওচৰতে গোটাই লোৱা ইয়াত চোৱা প্ৰথমতে কি লিখা আছে যে সংখ্যাৰ বিস্তৃত ৰূপ চাই লিখা এই সংখ্যাবোৰৰ বিস্তৃত ৰূপ চাই লিখা তোমালোকৰ বাবে কথাটো অকণমান বুজিবলৈ টান হৈছে নহয়নে বাৰু প্ৰথমতে তোমালোকে বিস্তৃত শব্দটোৰ অৰ্থটো জানি লোৱা বিস্তৃত বিস্তৃত মানে বহলাই বহল বহলকৈ লিখা এই ৰূপবোৰ চাই ইয়াৰ বিস্তৃত বহ বিস্তৃত মানে এইবোৰ বহলকৈ আছে আৰু এই ৰূপবোৰ চাই তোমালোকে সংক্ষেপে লিখা ৰূপচাইহে লিখিবলৈ কৈছে গতিকে একো টান কথা নহয় বিস্তৃত শব্দৰ অৰ্থটো জানিলে সকলো সহজ হৈ পৰে কেতিয়াবা বিস্তাৰিত বুলিও দিব পাৰে বিস্তাৰিত ৰূপ চাই সংখ্যাবোৰ লিখা এনেদৰেও দিব পাৰে গতিকে তোমালোকে সেই শব্দটোৰ অৰ্থটো তোমালোকে মনত ৰাখিবা এতিয়া চোৱা প্ৰথম উদাহৰণ এটা দিয়াই আছে তোমালোকৰ এয়া প্ৰথমতে আছে তিনিশ যোগ দুই দহ বিছ যোগ এক মুঠতে কিমান হ'ল তিনিশ একৈছ কেনেকৈ তিনিশ একৈছ পালা চোৱাচোন তোমালোকে নিশ্চয় ভাবিছা এইটো যোগ কৰি কৰিয়েই তিনিশ একৈছ পাম ঠিকেই যোগ কৰিলেও পাবা তোমালোকে তিনিশ একৈছ কিন্তু তোমালোকৰ যোগ কৰি থাকিলে অলপ সময় বেছি লাগিব মই তোমালোকক এটা বুদ্ধি দিওঁ যাতে সময় কম লাগে নহয়নে বাৰু অংকত সদায় বুদ্ধি বেছি লাগে তোমালোকে তেতিয়া সোনকালে পাৰিবা এতিয়া চোৱা এইটো চোৱা প্ৰথমতে এনেকুৱা অংক দেখিলে তোমালোকে কি কৰিবা প্ৰথমতে সংখ্যাবোৰ একাধিক্ৰমে আছেনে নাই সেইটো লক্ষ্য কৰিবা কোনফালৰ পৰা চাবা সোঁফালৰ পৰা এটা দুটা তিনিটা হয়নে এটা স্থানত আছে দুটা স্থানত আছে তিনিটা স্থানত আছে আৰু এইপিনে চাৰিটা পাঁচটা ছটা এনেদৰে বহুত থাকিব পাৰে তোমালোকে প্ৰথমতে সংখ্যাকেইটা একাধিক্ৰমে আছেনে নাই এক দুই তিনি এটা স্থান দুটা স্থান তিনিটা স্থান আছে নহয়নে বাৰু তেতিয়াহ'লে সংখ্যাকেইটা একাধিক্ৰমে আছে তেতিয়াহ'লে তোমালোকে একো চিন্তা নকৰিবা চিধাই লিখি দিবা কি লিখিবা মূৰৰ মূৰৰ সংখ্যাকেইটাৰে লিখি দিলেই হৈ গ'ল এইয়া প্ৰথমতে আমি বাওঁ ছাইডৰ পৰা আৰম্ভ কৰিম প্ৰথমতে মূৰৰ সংখ্যাটো কি দুই নহয়নে বাৰু প্ৰথমতে কি আছে দুই তাৰপিছত কি আছে মূৰৰ সংখ্যাটো চাৰি তাৰপিছত কি আছে পাঁচ আমাৰ অংক হৈ গ'ল নহয়নে বুদ্ধিটো ভালনে বেয়া বাৰু চোৱাচোন প্ৰথমতে আমি সংখ্যাটো একাধিকমে চাই ল'ম একাধিকমে আছেনে নাই এটাৰ পিছত দুটা সংখ্যা দুটাৰ পিছত তিনিটা সংখ্যা তিনিটাৰ পিছত চাৰিটা সংখ্যা এনেদৰে সংখ্যাবোৰ আছেনে নাই সাজনটো চাই ল'ম তাৰপিছত আমি এটা বুদ্ধি কৰিম যে মূৰৰ মূৰৰ সংখ্যাকেইটা আমি লিখি দিম কোনফালৰ পৰা লিখিম বাওঁহাতৰ পৰা লিখি আহিম চাওঁতে আমি সোঁহাতৰ পৰা চাম লিখোঁতে আমি বাওঁহাতৰ পৰা লিখিম নহয়নে সেইটো কথা তোমালোকে মনত ৰাখিবা এতিয়া এইটোও চোৱা ইয়াত কি আছে ইয়াতো প্ৰথমতে আমি কি চাব লাগিব সোঁহাতৰ পৰা সংখ্যাবোৰ একাধিকৰ্মে আছে নাই এটা দুটা তিনিটা একাধিকৰ্মী আছে গতিকে আমাৰ একো অসুবিধা নাই প্ৰথমেই আমি কি কৰিম মূৰৰ সংখ্যাটোত লিখি ল'ম মূৰৰ সংখ্যা কিমান আছে দুই তাৰপিছত কি আছে চাৰি তাৰপিছত কি আছে শূন্য আমাৰ অংক হৈ গ'ল ধন্যবাদ বুদ্ধিটো ভালনে বাৰু এনেদৰে তোমালোকে এইখিনি কৰিবা মই এইফালৰ এটা দেখুৱাই দিওঁ চাত এইটো এটা কৈ দিয়াই আছে ইয়াত চোৱা এইটো তিনিশ নহয়নে তিনিশ ত্ৰিছ আৰু নহয়নে তোমালোকে যোগ কৰিলেও পাবা সেইটোও ঠিক কিন্তু আমি যোগ নকৰাকৈ কেনেকৈ বুদ্ধিৰে অংকটো কৰিব পাৰোঁ সেইটোহে আচল কথা এইটো আমি এইফালে প্ৰথমতে কি চাব লাগিব সোঁহাতৰ পৰা চাই যাম সংখ্যাবোৰ একাধিকমে আছে নাই এক দুই তিনি আছে তেতিয়াহ'লে একো চিন্তা নাই বাওঁহঁতৰ পৰা আমি মূৰৰ সংখ্যাকেইটা লিখি দিলেও হৈ গ'ল চোৱা তিনি তাৰপিছত এইটো তিনিয়ে হ'ল তিনি আৰু পিছত কি আছে ন হৈ গ'ল তোমালোকে এইকেইটা তেনেদৰে কৰি পেলাবা একেবাৰে সহজ কৰি পেলাবা দেই তাৰপিছত আমি পিছৰটো কি আছে চাওঁ ইয়াত কি লিখিছেনো যে স্থানীয় মান অনুসৰি সংখ্যাবোৰ বিস্তৃত ৰূপত লিখা আগৰটোত আছিলে বিস্তৃত ৰূপ চাই লিখা তাৰ চেহেৰাটো চাই আমি সংখ্যালিখা ইয়াত আছে যে স্থানীয় মান অনুসৰি সংখ্যাবোৰ বিস্তৃত ৰূপত লিখা তাৰমানে বহলাই লিখিব লাগিব বিস্তৃত ৰূপ মানে বহলাই লিখিব লাগিব তেতিয়াহ'লে আমি বহল কৰিবলৈ হ'লে আমি কি কৰিব লাগিব সংখ্যাবোৰ আকৌ ইয়াত এটা কথা দিছে স্থানীয় মান সংখ্যাবোৰৰ এটা এটা নিজৰ মান আছে সেইমতে লিখিব লাগিব তোমালোকৰ যেনেকৈ ঘৰত তোমালোক তোমালোকৰো এটা এটা মান আছে তুমি কেই নম্বৰ এক নম্বৰ নে দুই নম্বৰ নে তিনি নম্বৰ ঠিক তেনেদৰে সংখ্যাবোৰৰ এটা এটা মান আছে সেইমতে লিখিব লাগিব প্ৰথমতে আমি সংখ্যাটো পঢ়ি লওঁ সংখ্যাটো আকৌ পঢ়িব জানিব লাগিব এইটো কিমান দুশ এক এইটো কৰি দিয়া আছে চোৱা দুশ একৰ কেনেকৈ ভাঙিলে চোৱা দুশ দুশ লিখিলে এক দহকৰ ঘৰত সংখ্যা নাই কাৰণে শূন্য দিলে আৰু এককৰ ঘৰত কি আছে এক আছে এনেদৰে লিখিলে এতিয়া এইটো চোৱা এইটো আমি কিমান তিনিশ পঁচিছ নহয়নে বাৰু তিনিশ পঁচিছ এইফালৰ পৰা আমি সোঁ ছাইডৰ পৰা আমি সোঁফালৰ পৰা আমি সংখ্যাৰ একক দহ স্থানটো চাব লাগে একক দহক শতক নহয়নে এইটোত পঢ়োঁতে আমি বাৰ হাতৰ পৰা বহিব লাগিব তিনিশ পঁচিছ নহয়নে গতিকে আমি এতিয়া আৰু এটা বুদ্ধি কৰিব পাৰোঁ ইয়াতে এইটো কিমান আছে তিনি নহয়নে বাৰু ইয়াত আমি কি লিখিম মোৰ সংখ্যাটো লিখিলোঁ তিনি তিনিৰ পিছত কেইটা সংখ্যা আছে দুটা স্থান আছে তেতিয়াহ'লে সেই দুটা স্থানত আমি কি কৰিম তিনি পিছত থকা দুটা স্থানকেইটা আমি কি কৰিম শূন্য দুটা দি দিম তিনি পিছত কেইটা সংখ্যা আছে দুটা গতিকে তিনি লিখি আমি দুটা শূন্য দিলোঁ তাৰপিছত আছে কি চোৱাচোন দুই এই দুই দুইটো আমি লিখিলোঁ দুই পিছত বাৰু কেইটা সংখ্যা আছে এটা গতিকে আমি এটা শূন্য দিলোঁ তাৰপিছত আছে পাঁচ নহয়নে পাঁচ পাঁচৰ পিছত সংখ্যা আছেনে বাৰু নাই গতিকে আমি শূন্য নিদিওঁ সহজ হ'লনে বাৰু কথাটো বিস্তৃত হৈ গ'লনে বহল হৈ গ'ল স্থানীয় মান অনুসৰিয়ে আমি লিখিছোঁ এতিয়া এইটো এককৰ ঘৰ দশক শতক নহয়নে আমি এইফালৰ পৰাও লিখিব পাৰোঁ ইচ্ছা কৰিলে যে এককৰ ঘৰত কি আছে তিনি দশকৰ ঘৰত কি আছে চাৰি দহ চাৰি দহ মানে কিমান চল্লিছ এককৰ ঘৰত আছে তিনি দহকৰ ঘৰত কি আছে চাৰি দহ চাৰি দহ তিনি নহয় জানো চাৰি দহ মানে কিমান চল্লিছ আৰু শতকত কি আছে তিনি হয়নে তিনি শতক তিনি শতক মানে এক শতকত এশ দুই শতকত দুশ তিনি শতকত তিনিশ সেইটোও তুমি তোমালোকে জানি থোৱা কিন্তু তোমালোকে এতিয়া আগলৈ সেইবোৰ জানিবাগে এতিয়া সৰু হৈ আছা নহয় সেইকাৰণে প্ৰথমতে এনেকৈ শিকাচোন বাৰু এতিয়া চোৱা এইটো তোমালোকে কৰিবা মই এইফালৰ এটা দেখুৱাই দিওঁ এইবোৰ তোমালোকৰে কিতাপ নহয় লিখিছিলা অকণ অকণ এতিয়া চোৱা এই চাৰিশ এইটো চোৱাচোন চাৰিশ নহয়নে বাৰু চাৰিশ আছে এই চাৰিশটো এতিয়া তোমালোকে চোৱা ভালকৈ মন কৰা কেনেকৈ কৰিম আমি এতিয়া চোৱা প্ৰথমতে আমি এইফালৰ পৰাই চাওঁ বাৰু এককৰ ঘৰত কিবা সংখ্যা আছেনে নাই গতিকে আমি কি লিখিলোঁ শূন্য আকৌ দশকৰ ঘৰত কিবা সংখ্যা আছেনে এইটো দশকৰ ঘৰত একক দশক শতক দশকৰ ঘৰত কিবা সংখ্যা আছেনে নাই গতিকে আমি কি লিখিলোঁ শূন্য তেতিয়াহ'লে শতকৰ ঘৰত কি আছে চাৰি শতক মানে তিনিটা স্থান লাগিব চাৰিশ চাৰি মানে চাৰি শতক চাৰিশ চাৰি শতকত কিমান হয় চাৰিশ এইটো অংক তেনেকৈ কৰিব লাগিব চাৰিশ দেখিছানে এইভাগেও কৰিব পাৰি সেইভাগেও কৰিব পাৰি তোমালোকে মুঠতে বুদ্ধিবোৰ শিকি লোৱা এইটো আছে চাৰিশ চৌত্ৰিছ নহয়নে বাৰু এতিয়া আমি ইটো ভাগে তোমালোকে উজু পাবা নেকি চোৱাচোন প্ৰথমতে কি আছে চাৰি চাৰিশ গতিকে আমি চাৰিশ লিখিম বা চাৰি পিছত যেতিয়া সংখ্যা আছে সেইটা শূন্য দিম একে কথা চাৰিশ বা চাৰিৰ পিছত যিটা সংখ্যা আছে সেইটো দিলোঁ তাৰপিছত কিমান আছে তিনি তিনি লিখিলোঁ তিনি মানে তিনি দহ তিনি দহ সিমানে হয় তিনি শূন্য ত্ৰিছে তিনি দহ বা তিনিৰ পিছত কেইটা সংখ্যা আছে কেইটা স্থান আছে এটা আছে গতিকে আমি এটা শূন্য দিলোঁ তাৰপিছত আছে চাৰি চাৰি একক চাৰি একক চাৰি পিছত আৰু সংখ্যা আছে জানো নাই নহয় গতিকে এনেদৰে এতিয়া তোমালোকে বাকীখিনি এনেদৰে কৰিবাচোন ধুনীয়াকৈ কৰি পেলাবা তোমালোকে এইখিনি অংক তোমালোকে ধুনীয়াকৈ ভা কৰিলে আৰু ইয়াতকৈ ডাঙৰ ডাঙৰ অংক কৰিব পাৰিবা নাইনে বাৰু আজি বুদ্ধিকেইটা ভাল লাগিলনে বাৰু এই তোমালোকে সদায় গণিত কৰিলে সদায় বুদ্ধিবোৰ অকণমান মনত ৰাখিবা মই তোমালোকক পাছলৈ আৰু বহুত কিবা কিবি বুদ্ধি শিকাম দেই এতিয়া চোৱাচোন তোমালোকে তোমালোকে কথাখিনি মনত ৰাখিবা যে লকডাউনৰ সময়ত আমি কিতাপৰ পৰা সুবিধাখিনি আদায় কৰিব লাগে সেইটো কথা মনত ৰাখি তোমালোকে সদায় কিতাপখন চুই চুই কিতাপখনত ক'ত কি শিকিব পাৰি এটা দুটাকৈ তোমালোকে শিকিলেও হ'ব তোমালোকক কোৱা নাই যে গোটেইখিনি একেলগে শিকিবলৈ বা বেৰি কৰিবলৈ তোমালোকে মুঠতে কিতাপৰ লগত লাগি থাকিবা এটা নহয় এটা কথা শিকিবা আজিলৈ আহোঁ তেনেহ'লে